হেল্ল' ফ্ৰেণ্ডছ, মোৰ চেনেললৈ পুনৰ স্বাগতম। আপোনাৰ আজি দিনটো ভালে কুশলে গৈছে বুলি আশা কৰিছোঁ। বন্ধুসকল, আপুনি জানেনে ভাৰতত প্ৰতিদিনে 26,000 টন প্লাষ্টিক ৱেষ্ট জেনেৰেট হয়। ইয়াৰ ভিতৰত কিছুমান ইউজ কৰিব পৰা থাকে আৰু কিছুমান ইউজ কৰিব পৰা নাযায়। কিন্তু বহু সংখ্যক মানুহে ইউজ নকৰি পেলাই দিয়ে, যাৰ ফলত প্লাষ্টিক ৱেষ্ট দিনে দিনে বাঢ়ি গৈ থাকে। আটাইতকৈ ইণ্টাৰেষ্টিং যে এয়া অকল প্লাষ্টিক জাবৰৰ কথা। যদি অন্য জাবৰ চাব গ'লে ভাৰতত প্ৰতি বছৰে 1.5 মিলিয়ন টন জাবৰ উৎপন্ন হয়, যিটো বহুত বেছি। গতিকে আমি এজন দেশৰ নাগৰিক হিচাপে এই সমস্যাটো কমোৱা আমাৰ দায়িত্ব। সেইকাৰণে আজিৰ এই ভিডিঅ'ত মই প্লাষ্টিক বটল কেনেকৈ ৰিইউজ কৰিব লাগে তাকে দেখাব ওলাইছোঁ। চ' ফ্ৰেণ্ডছ, মই অনুপম সোণোৱাল আৰু আপুনি চাই আছে নতুন কিবা শিকো চেনেল। আহক ভিডিঅ'লৈ আগবাঢ়ো।
সো ফ্ৰেণ্ডছ আহক আমি সবাই মিলি দেশখন পলিউশ্যন মুক্ত কৰোঁ যদি ভিডিঅ' ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব কাৰণ এনেকুৱা ভিডিঅ' মই আগলৈ আনি থাকিম আজিৰ কাৰণে এতিয়া সামৰিছোঁ টেক কেয়াৰ এণ্ড বাই